মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আশা কৰোঁ তোমালোক কুশলে আছা আৰু নিজৰ পঢ়া শুনা ভালদৰে কৰি আছা। মোৰ অসমীয়া পাঠদানলৈ তোমালোকক পুনৰ স্বাগতম জনাইছোঁ। মই আজি তোমালোকৰ বাবে লৈ আহিছোঁ কিছু চমু প্ৰশ্নোত্তৰ বৰগীত নামৰ পাঠটিৰ। সম্ভাৱ্য চমুকৈ আহিব পৰা প্ৰায় সকলো ধৰণৰ প্ৰশ্নোত্তৰ মই ইয়াত সন্নিৱিষ্ট কৰিছোঁ। তোমাৰ পাঠ্যপুথিত থকা বৰগীতটি কোনে ৰচনা কৰিছিল? শ্ৰী শ্ৰী মাধৱদেৱে। মাধৱদেৱ কিমান চনত জন্ম হৈছিল? 1489 চনত। বৰগীতটি কি ৰাগত বন্ধা আছে? বৰগীতটি বসন্ত ৰাগত বন্ধা আছে। মাধৱদেৱে ৰচনা কৰা বৰগীতৰ সংখ্যা কিমান? 191টা। মাধৱদেৱৰ ভনিতা থকা মুঠ বৰগীতৰ সংখ্যা কিমান? 157টা। মাধৱদেৱৰ সাহিত্যিক জীৱনৰ কীৰ্তিস্তম্ভ কি? নামঘোষা। হেজাৰী ঘোষা বুলি কি পুথি কোৱা হয়? নামঘোষা। মাধৱদেৱৰ এখন আখ্যানমূলক ৰচনা কি? ৰাজভূয় কাব্য। মাধৱদেৱৰ ভক্তি ৰত্নাৱলী কি ধৰণৰ ৰচনা? তত্ত্বমূলক ৰচনা। কবি কিহত আতুৰ হোৱা বুলি কৈছে? কবি বিষয় বাসনাত আতুৰ হোৱা বুলি কৈছে। কবিয়ে বান্ধৱ বুলি কাক সম্বোধন কৰিছে? কবিয়ে বান্ধৱ বুলি হৰিক সম্বোধন কৰিছে। মোহ পাশ মানে কি? মোহ পাশ মানে মায়াৰ বন্ধন। নেৰিবা বান্ধৱ মোক জীৱনে মৰণে। কবিয়ে জীৱনে মৰণে নেৰিবৰ বাবে কাক অনুৰোধ কৰিছে? কবিয়ে জীৱনে মৰণে নেৰিবৰ বাবে হৰিক অনুৰোধ কৰিছে। সনক সনন্দ যোগী যাহাক ধিয়াই, সনক সনন্দ আদি যোগীসকলে কাক ধ্যান কৰে বুলি কৈছে? সনক সনন্দ আদি যোগীসকলে ভগৱানক ধ্যান কৰে বুলি কৈছে। চুৰ শব্দৰ অৰ্থ কি? চুৰ শব্দৰ অৰ্থ হ'ল ছিঙি দিয়া বা ত্যাগ কৰা। বৰগীতৰ ভাষা কি? বৰগীতৰ ভাষা ব্ৰজাৱলী। ব্ৰজাৱলী ভাষাৰ মূল ভেটি কি? ব্ৰজাৱলী ভাষাৰ মূল ভেটি মৈথিলী। মাধৱদেৱে ৰচনা কৰা অংকীয়া নাটখনৰ নাম কি? অৰ্জুন ভঞ্জন বা দধি মথন। বৰগীতটিত কি ভক্তিৰ ভাৱ ফুটি উঠিছে? বৰগীতটিত দাস্য ভক্তিৰ ভাৱ ফুটি উঠিছে। ছাত্ৰ ছাত্ৰীসকল, মই তোমালোকৰ বাবে পুনৰ এনেধৰণৰ চমু প্ৰশ্নোত্তৰ প্ৰস্তুত কৰি আনিম। আজিলৈ আহিছোঁ। ধন্যবাদ।